অলপ বৰষুণ দিলে মানুহে ভাবে যে আজি সন্ধিয়াও নোলাওঁ নেকি, নহ'লে ক'ত আকৌ 4 ঘণ্টা ক'ৰবাত ফ্লাইঅভাৰ তলত বহি থাকিম বা ফ্লাইঅভাৰ ওপৰত ৰৈ থাকিম। সকলোৱে অৱগত যে অলপ দিন আগতে যোৰহাটৰ ভিতৰত বৰষুণৰ পানীৰ বাবে জে বি কলেজ বা বিভিন্ন অনুষ্ঠানত পানী সোমোৱাৰ কাৰণে মানুহৰ মাজত এটা হাহাকাৰ পৰিৱেশ, যি অৱস্থা যোৱা 50 বছৰত হোৱা নাছিলে তেনেকুৱা এটা অৱস্থা হঠাৎ হ'ল। আৰু এই ক্ষেত্ৰত মই স্পেচিফিক বা কাৰণত মই সোমাবলৈ বিচৰা নাই, কিন্তু নিশ্চয় পৌৰসভাৰ কামত যথেষ্ট আৰু আমাক শুদ্ধকৈ কৰিবলৈ এটা সুযোগ আমি দেখা পাইছোঁ। কাকো মই দুখ দিবলৈ বিচৰা নাই, কিন্তু আজিৰ তাৰিখত এটা আদৰ্শ পৌৰসভা সৃষ্টি কৰিবলৈ আমি সকলোৱে চেষ্টা কৰিব লাগে। যি ধৰণৰ আজি মানুহৰ গাড়ী হৈছে, পাৰ্কিং নাই, যি ধৰণৰ মানুহৰ আজি প্লাষ্টিকৰ ব্যৱহাৰ কৰিছে, কিন্তু ৱেষ্ট মেনেজমেণ্ট যাবৰ কাৰণে ভালদৰে আমাৰ ছিষ্টেম নাই, আমি য'তে ত'তে আমি পেলাই থওঁ বা এটা ঠাইত আমি পেলাই থওঁ আৰু তাতে ওচৰৰ মানুহখিনি যথেষ্ট বেমাৰী হয়। তো এনেকুৱা এটা সময়ত য'ত আমি স্মাৰ্ট চিটি কথা কওঁ, এতিয়াতো আমি স্মাৰ্ট নগৰো আমি দেখা পোৱা নাই। আজি গুৱাহাটীৰ ভিতৰত অৱস্থা চাওক, আজি গুৱাহাটীৰ ভিতৰত অলপ পানী হ'লেই মানুহে ঘৰৰ পৰা ওলাওঁতে অলপ ভয় কৰে, অলপ বৰষুণ দিলেই মানুহে ভাবে যে আজি সন্ধিয়াও নোলাওঁ নেকি, নহ'লে ক'ত আকৌ 4 ঘণ্টা ক'ৰবাত ফ্লাইঅভাৰ তলত বহি থাকিম বা ফ্লাইঅভাৰ ওপৰত ৰৈ থাকিম। কিয় হৈছে যে আজিৰ তাৰিখত যি আমাৰ আধুনিকীকৰণৰ ফলৰ পৰা চাবলৈ গ'লে যি আমাৰ আৰ্বান প্লেনিং, টাউন প্লেনিং এইখিনি হোৱা নাই। কিয় হোৱা নাই? গতিকে চব আজি চৰকাৰ ঠিকাদাৰৰ ওপৰত নিৰ্ভৰ, ঠিকাদাৰৰ মুনাফাৰ ওপৰত নিৰ্ভৰ, চবে টেণ্ডাৰতকৈ কিবা পাৰ্চেণ্টেজ কম মাৰিব আৰু সকলোৱে নিজৰ নিজৰ ব্যক্তিগত ধন সম্পত্তি কেনেদৰে ব্যৱহাৰ কৰোঁ বা কেনেদৰে বৃদ্ধি কৰোঁ, সেয়া কাৰণে যদিও গুৱাহাটী ডেভেলপমেণ্টৰ কাৰণে বা বিভিন্ন নগৰৰ উন্নয়নৰ বাবে বহুত টকা পইচা আহিছে, টকা পইচা ভালদৰে ব্যৱহাৰ হোৱা নাই। ইয়াৰ দৰে এই টকা পইচা ভালদৰে ব্যৱহাৰ নোহোৱাৰ কাৰণে কিছু ৰাজনৈতিক ব্যক্তিসকলৰ সম্পত্তি বৃদ্ধি হৈছে, কিছু ঠিকাদাৰৰ আজি তেওঁলোকৰ লাভ হৈছে। অলপ বৰষুণ দিলেই মানুহে ভাবে যে আজি সন্ধিয়াও নোলাওঁ নেকি, নহ'লে ক'ত আকৌ 4 ঘণ্টা ক'ৰবাত ফ্লাইঅভাৰ তলত বহি থাকিম বা ফ্লাইঅভাৰ ওপৰত ৰৈ থাকিম। সকলোৱে অৱগত যে অলপ দিন আগতে যোৰহাটৰ ভিতৰত বৰষুণৰ পানীৰ বাবে জে বি কলেজ বা বিভিন্ন অনুষ্ঠানত পানী সোমোৱাৰ কাৰণে মানুহৰ মাজত এটা হাহাকাৰ পৰিৱেশ, যি অৱস্থা যোৱা 50 বছৰত হোৱা নাছিলে তেনেকুৱা এটা অৱস্থা হঠাৎ হ'ল। আৰু এই ক্ষেত্ৰত মই স্পেচিফিক বা কাৰণত মই সোমাবলৈ বিচৰা নাই, কিন্তু নিশ্চয় পৌৰসভাৰ কামত যথেষ্ট আৰু আমাক শুদ্ধকৈ কৰিবলৈ এটা সুযোগ আমি দেখা পাইছোঁ। কাকো মই দুখ দিবলৈ বিচৰা নাই, কিন্তু আজিৰ তাৰিখত এটা আদৰ্শ পৌৰসভা সৃষ্টি কৰিবলৈ আমি সকলোৱে চেষ্টা কৰিব লাগে। যি ধৰণৰ আজি মানুহৰ গাড়ী হৈছে, পাৰ্কিং নাই, যি ধৰণৰ মানুহৰ আজি প্লাষ্টিকৰ ব্যৱহাৰ কৰিছে, কিন্তু ৱেষ্ট মেনেজমেণ্ট যাবৰ কাৰণে ভালদৰে আমাৰ ছিষ্টেম নাই, আমি য'তে ত'তে আমি পেলাই থওঁ বা এটা ঠাইত আমি পেলাই থওঁ আৰু তাতে ওচৰৰ মানুহখিনি যথেষ্ট বেমাৰী হয়। তো এনেকুৱা এটা সময়ত য'ত আমি স্মাৰ্ট চিটি কথা কওঁ, এতিয়াতো আমি স্মাৰ্ট নগৰো আমি দেখা পোৱা নাই। আজি গুৱাহাটীৰ ভিতৰত অৱস্থা চাওক, আজি গুৱাহাটীৰ ভিতৰত অলপ পানী হ'লেই মানুহে ঘৰৰ পৰা ওলাওঁতে অলপ ভয় কৰে, অলপ বৰষুণ দিলেই মানুহে ভাবে যে আজি সন্ধিয়াও নোলাওঁ নেকি, নহ'লে ক'ত আকৌ 4 ঘণ্টা ক'ৰবাত ফ্লাইঅভাৰ তলত বহি থাকিম বা ফ্লাইঅভাৰ ওপৰত ৰৈ থাকিম। কিয় হৈছে যে আজিৰ তাৰিখত যি আমাৰ আধুনিকীকৰণৰ ফলৰ পৰা চাবলৈ গ'লে যি আমাৰ আৰ্বান প্লেনিং, টাউন প্লেনিং এইখিনি হোৱা নাই। কিয় হোৱা নাই? গতিকে চব আজি চৰকাৰ ঠিকাদাৰৰ ওপৰত নিৰ্ভৰ, ঠিকাদাৰৰ মুনাফাৰ ওপৰত নিৰ্ভৰ, চবে টেণ্ডাৰতকৈ কিবা পাৰ্চেণ্টেজ কম মাৰিব আৰু সকলোৱে নিজৰ নিজৰ ব্যক্তিগত ধন সম্পত্তি কেনেদৰে ব্যৱহাৰ কৰোঁ বা কেনেদৰে বৃদ্ধি কৰোঁ, সেয়া কাৰণে যদিও গুৱাহাটী ডেভেলপমেণ্টৰ কাৰণে বা বিভিন্ন নগৰৰ উন্নয়নৰ বাবে বহুত টকা পইচা আহিছে, টকা পইচা ভালদৰে ব্যৱহাৰ হোৱা নাই। ইয়াৰ দৰে এই টকা পইচা ভালদৰে ব্যৱহাৰ নোহোৱাৰ কাৰণে কিছু ৰাজনৈতিক ব্যক্তিসকলৰ সম্পত্তি বৃদ্ধি হৈছে, কিছু ঠিকাদাৰৰ আজি তেওঁলোকৰ লাভ হৈছে।